নমস্কার আপোনালোক সকলোকে আশা কৰো আপোনালোক সকলো ভালে আছে আৰু আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো আৰু এতিয়া বাজিছে ৰাতিপুৱা এফালে ৰাতিপুৱা 11 ৰাতিপুৱা নহয় এতিয়া পিছে দেৰি হৈ গ'ল আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁতে অলপ দেৰি হৈছে আৰু এতিয়া মই আজি কি কৰিম এফালে মেচিনটো উলিয়াই ললোঁ এইটো ড্ৰিলিং মেচিন হয় এইটো আজি মেচিনটো উলিয়াই যিখিনি মই ফটো ফ্ৰেমখিনি মই যিখিনি বনাই আনিছিলোঁ এই ফটো ফ্ৰেমখিনি আপোনালোকে চাওক এইখিনি যে বনাই আনিছিলোঁ এইখিনি মই ধুনীয়াকৈ আজি মই ৱালত লগাম বুলি ভাবিছোঁ তো বলক চাই থাকক যিহেতু মই ইলেক্ট্ৰিক ডিপাৰ্টমেণ্টৰ আছিলোঁ ৱাৰমেনৰ তো ৱাৰমেনৰ এটা প্ৰয়োজনীয় সামগ্ৰী আছিলে এইটো এটা যিটো ড্ৰিল মেচিনটো এইটো ড্ৰিল মেচিনটোতো আৰু জানেই ৱাল এইবিলাক কেচিং কেপিং লগাবৰ কাৰণে ড্ৰিল মেচিন আৰু ড্ৰিল মেচিনটোৰ চাগে এইটো বিটটো নাই তো বিটটো এটা আনিবৰ কাৰণে যাব লাগিব তো বিটটো চাওঁ ইয়াতে বিটটো নাই তো বিট এটা আনিবগৈ লাগিব এতিয়া ইয়াৰে এটা গজাল এইটো চাইজৰ এটা আনিব লাগিব তো বলক এটা লৈ আহোঁ বিট এটা দোকানৰ পৰা আৰু বিটটো আনিবলৈ ওলালোঁ আৰু আৰু ৰাতিপুৱা ৰাতিপুৱাই পোৱালি চলো পোৱালি আহি গ'ল আমাৰ ডকুমেণ্ট তো চলো সি পাই গ'লোঁ দোকানত দাদা এইটো এটা বিট দিয়কচোন ড্ৰিল বিট এইটো চাইজৰ এইটো কিমান চাইজৰ এইটো 60 mm অঁ হৈ যাব দিয়ক এইটো এইটো সোমাব ন সোমাইতো যাব ওকে বঢ়িয়া দি যাওক এইটো দি যাওক কেইটকা 60 আৰু আনিলোঁ সেইটো বিটটো এতিয়া লগাই ল'ম বঢ়িয়াকৈ তো এতিয়া খুলিবৰ কাৰণে এইটো আছে বঢ়িয়াকৈ খুলি মেলি এইটো লগাই লওঁ আৰু ৰেডি হৈ গ'ল এতিয়া বঢ়িয়াকৈ ড্ৰিল কৰিম লগাই লওঁ আৰু ফ্ৰেমখন এখন এডোখৰত যদি লগাওঁ আৰু হলটোতো হৈ গ'ল এইটো দেখিছে আপোনালোকে এতিয়া হলটো হ'লেই নহ'ব এতিয়া গুটকা লাগিব গুটকা যিবিলাকে হয় মানে স্ক্ৰুটো টাইট ৰাখিবৰ কাৰণে যিটো এটা গুটকা লাগে তো গুটকাখিনি তেনেকৈ ওলায় এইটো চাইছে চাগে আপোনালোকে এইটোত পইচা খুচুৰা পইচাবিলাক ৰাখোঁ আৰু এইবিলাক মই আগতে ইলেক্ট্ৰিকৰ কামবিলাক কৰোঁতে মোৰ যিহেতু গুটকাবিলাক আছিলেই তো ইয়াৰ পৰা মই গুটকাবিলাক উলিয়াই লৈছোঁ তো আৰু স্ক্ৰু লাগিব স্ক্ৰু দুটা তিনিটামান লাগিব তো পাঁচটা ফ্ৰেম আছে আমাৰ পাঁচটা ফ্ৰেমৰ কাৰণে পাঁচটা স্ক্ৰু লাগিব আৰু গুটকাও লাগিব তো এইকেইটা উলিয়াই লৈ লৈছোঁ বঢ়িয়াকৈ আৰু এতিয়া গুটকা ফিটিং কৰি লওঁ এনেকৈ হাতুৰি নাই এনেকৈ কৰিব লগা হৈছে স্ক্ৰুটো ফিটিং কৰি দিওঁ আৰু হৈ গ'ল স্ক্ৰু মাৰি ল'লোঁ বঢ়িয়াকৈ আৰু সদায় থাকি যাব এতিয়া মোৰ আৰু মানুহ আহি মেলি এইটোতে যাব চকু সদায় চব আৰু ভাল লাগে কিবা এটা ধুনীয়া লাগিছে বস্তুটো আৰু ছিংগলকৈ ৱালখন দেখিবলৈ ভাল লগা নাই মই ভাবিলোঁ বাকী ফটোকেইখনো ধুনীয়াকৈ ইয়াতে লগাই থৈ দিওঁ যিহেতু মই নিজে অঁকা হয় ফটোকেইখন তো চকুৰ আগত থাকিলে মোৰো ভাল লাগিব দেখি থাকিলে আৰু বেলেগেও চাব পাৰিব তো ভাবিলোঁ এইকেইখনো ধুনীয়াকৈ ইয়াত ড্ৰিল কৰি মেলি লগাই থৈ দিওঁ এইবাৰ লাগি গ'ল আমাৰ ছোৱালী ছোৱালী কৰা বাছ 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 বঢ়িয়া কেনেকুৱা মেচিনটো চলাই কেনেকুৱা লাগে অ'কে ছোৱালীয়ে এইটো কৰি দিলে হ'লটো আৰু এইকেইটা লগাই মেলি দিলোঁ আৰু গোটেইকেইটা বঢ়িয়াকৈ ওচৰ হাতুৰিটো নাই মানে তো সেইটো কাৰণে এনেকৈ লগাবলগীয়া হৈছে তো এতিয়া স্ক্ৰুটো বঢ়িয়াকৈ লগাই দিওঁ হৈ গ'ল আৰু আৰু হৈ গ'ল ফাইনেলি এইকেইটা লগোৱা হৈ গ'ল আৰু মানি চাইও লগাইছে মোৰ যিটা হেৰি স্ক্ৰু এতিয়া বঢ়িয়াকৈ এইকেইটা লগাই দিওঁ গাড়ী লগ পালে দিম চবকে জুবিনদাকো লগ পালে জুবিনদাকো দিম এখন ফ্ৰেমটো আৰু বৰষা বা দীপলিনা বা বিকাশ দাকো দিম এখন এতিয়া থাকক মোৰ চকুৰ আগতে থাকক তাতে ওলাওঁতে সোমাওঁতে এইকেইখন দেখোঁ মই আঁকিছিলোঁ যিহেতু ভাল লাগে আৰু চাওক কেনেকুৱা লাগিছে দেখিবলৈ এনেকৈ ভাল লাগে কেনেকুৱা লাগিছে ছোৱালী ভাল লাগিছে বঢ়িয়া ফটো ফ্ৰেম
চেমখিনি লগোৱা হৈ গ'ল এফালে দেখিছে ধুনীয়াকে তো বঢ়িয়া লাগিছে একদম মানে দেখি মানে ভাল লাগিছে রে ফ্রেমিং হৈ গ'ল ধুনীয়াকে আৰু আমাৰ ৰুমলে আজি আহি আছে স্পেশাল এজন গেষ্ট তো তেওঁৰ হাতেৰে এখাজ খাম ধুনীয়াকে আজি তো আপোনালোকে গেষ্ট কৰিব স্পাইচেই চাগে থাম্বনেইল চাই মানে তো তেওঁৰ তলতে আছে আমাৰ ৰুমৰ তলতে আছে আৰু ইউব্ৰাজে লৈ আহিছে তেওঁক তো তলতে আছে তো তেওঁৰ লগতে গৈ মানে মাংসখিনিও লৈ লওঁ ধুনীয়াকে তো বল আৰু ওচৰতে আছে দোকান এফালে ল'বলৈ আহিলোঁ আৰু এফালে ধ্ৰুৱদেউ আহিছে মাংসটো লৈ লওঁ ন মাংসটো মেইন যিহেতু এটা চাই থাকোঁ আৰু এফালে ইউব্ৰাজ আৰু এফালে মোৰ ৰুমমেট এক্স ৰুমমেট মানস আৰু এফালে মাংস লোৱা হৈ গ'ল আৰু এতিয়া গৈ আছোঁ ৰুমলৈ লৈ গৈ আছোঁ আৰু এফালে চিকেন আপোনালোকে দেখিব পাইছে আৰু এফালে গাহৰিও আনিলোঁ আৰু এফালে পিঁয়াজ আৰু এফালে আলু কাটা হৈ গ'ল আৰু এফালে মেইন ৰান্ধনি এফালে খালি আজি বিলাহীটো নাপালোঁ বিলাহী মানে কি বজাৰখন এইটো টাইমত বন্ধ কৰা যায় এতিয়া তিনিটামান বাজিছে চাগে এই মোক গালিয়ে দিছে বিলাহী আনি থব দিছিলে মোক তো গাইজ আপোনালোকে চাই থাকক ইয়াতেতো কৈ আছে বাৰু মোৰ হাতেৰে খাব এতিয়া কেনেকুৱা বা হয় ভাল হয় নে বেয়া হয় আপোনালোকে কিন্তু লাষ্টৰ ফালে চাই থাকিলে গম পাব মই বাৰু চেষ্টা কৰি যাম এফালে ধাৰা হৈ গ'ল এইটো কি গাহৰিটো ন কেনেকুৱা হয় মই কিন্তু পুৰা ফুল এক্সাইটেড আজি তোমাৰ হাতেৰে বনোৱা খাবৰ কাৰণে দেই পুৰা এক্সাইটেড ন পুৰা আৰু গাহৰি মাংসটো অলৰেডি হৈ গৈছে আৰু এইফালে চিকেনখিনি হৈ গৈছে বনাই আছে আৰু একদম খাওঁ খাওঁ লাগি গৈছে আৰু কিন্তু অলপটো ৱেইট কৰিবই লাগিব দিয়াচোন আৰু হৈ গ'লগৈ আৰু বনাই মেলি এফালে আৰু ৰেডি এতিয়া খাবৰ কাৰণে ৱেইট কৰি আছিলোঁ বহুত কি দেখা যাওক কি হয় দেখা যাওক আৰু ৰেডি পুৰা এতিয়া বঢ়িয়াকে এফালে ডাইনিং চাইনিং সজাওঁ আৰু বঢ়িয়াকে খাম আৰু এফালে বাঢ়িব লৈছে আৰু বঢ়িয়াকে অ'কে চাই লোৱা এফালে কাঁহৰ বাতি যিহেতু ইমান ধুনীয়াকে খাম যেতিয়া বস্তুবিলাক পাৰফেক্ট হ'লে ভাল লাগে কিবা এটা অ সেইদিনাখন আমিও দেই মাছৰ চব্জি ডাইৰেক্ট কেৰাহীত লৈ পিনি গৈছিলো কমেণ্ট কিছুমান আহি যে নাপায় বুলি কৈ আছিলো সেইটো হয় বাৰু দেই সেইটো মোৰ মায়ো কৈছিলে কিন্তু আমি সেইটো ভুলতে কৰি পালো তো নেক্সট টাইম তেনেকুৱা কেতিয়াও নহয় আৰু এফালে ৰেডি হৈ গ'ল এফালে গাহৰি মাংস আৰু এফালে চিকেন আৰু ইমান ধুনীয়াকে ধ্ৰুৱদাই মানে কাঁহীখনো ইমান ধুনীয়াকে সজাইছে মানে মানে দেখিয়ে মানে খাওঁ খাওঁ লাগি গৈছে মানে যিটো মেইনলি ইয়াতে খাওক খাই পেলাই কেনেকুৱা হৈছে অনেষ্টলি ক'লে হ'ল আৰু যদি ভাল লাগা বুলি কয় আপোনালোকে ৰেচিপিটো মোৰ তাত পাই যাব মই ধুনীয়াকে দেখাইছো ৰেচিপিটো খাব লাগিছে অভিয়াছলি ইনো ভালেই হ'ব ইমান আগতে চাই থাকোঁ চেনেলত চাই থাকোঁ ধ্ৰুৱদাৰ চেনেলত তো এতিয়া নিজে তেওঁৰ হাতেৰে খাবলৈ পাম তো বহুত এক্সাইটেড আৰু এফালে হৈ গ'ল ৰেডি পূৰা একদম ভাত চাত বঢ়া হৈ গ'ল এফালে চবে বহিম আৰু এতিয়া বহা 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 চব বহা আৰু এফালে ৰণীটো আহিছিলে গাহৰি খাব লাগে গাহৰি মই কিন্তু ব্ৰইলাৰটোহে মানে গাহৰিটো ভাল লাগিছে মই একপিচ টেষ্ট কৰিলোঁ কিন্তু ব্ৰইলাৰটোত যিটো মানে স্মেল এটা আহিছে ন মানে একদম কেতিয়া খাওঁ লাগি আছে মানে ন ছোৱালী অ'কে ব'লা এতিয়া গ' আৰু খাবলৈ বহিলোঁ আৰু ধ্ৰুৱদাই বনাইছে ইমান ধুনীয়াকৈ বনাইছে মানে টেষ্ট কৰি চাইছোঁ মানে মানে মাংসটো ইমানেই টেষ্টি হৈছে মানে কি ক'ম আৰু মানে ক'বলৈ একো হেৰি নাই মানে আৰু যিখিনি ব্ৰইলাৰ মাংসৰ যিটো স্মেল সেইটোতো কৈছোঁ স্মেলটোতে মানে খাওঁ খাওঁ লাগিব মানে বঢ়িয়া বনাইছে ভাল লাগিলে সিহঁতেও ভাল পাইছে খাই পেলাই সেইকাৰণে ভাল লাগিছে আৰু সঁচাকৈ কৈছোঁ মানে সিহঁতে মিছা কোৱা নাই কাৰণ ময়ো খাই আছোঁ মানে এনেই ধৰক মোক ক'বৰ কাৰণেও মানে কেতিয়াবা ক'ব পাৰে কিন্তু নাই টেষ্টি হৈছে আৰু এই ৰেচিপিটো চিম্পল হয় পাৰফেক্টলি বনাব লাগে মেংগো চুপটোৰ কাৰণে তাত ফ্লেভাৰ আহিছে বাকী ধুনীয়া আৰু আৰু আপোনালোকে ৰেচিপিটো চাব বিচাৰে মোৰ তাততো পাই যাব বাকী আমাৰ ভাই মানে চিকেনটো বেছি ভাল পাইছে মানুহে চিকেন বেছি খোৱা নেকি অঁ চিকেনটো বেছি খাওঁ মই চিকেনটো ভাল পাইছোঁ চিকেনটো বহুত ভাল হৈছে আৰু ধ্ৰুৱদাই বনোৱা আজিতো মাংস টেষ্ট কৰিলোঁ ৰেচিপিটো বহুত ধুনীয়া লাগিলে আৰু মই ধ্ৰুৱদাৰ এই ৰেচিপিটো চাবৰ কাৰণে ধ্ৰুৱদাৰ চেনেল এটা আছে আপোনালোকে জানে তো ধ্ৰুৱদাৰ চেনেলত গৈ পিনি চাবগৈ পাৰিব ৰেচিপিটো
চেক কৰিব আৰু আপোনালোক কোৰ পৰা চাই আছে যদি মানস দৰ্শনৰ পৰা চাই আছে মোৰ যদি চেনেলটো চেক কৰে এটা কমেন্ট কৰি জনাই দিব তেতিয়া গম কোৰ পৰা চাই আছে আপোনালোকে তো ভাল লাগিব সাপোর্ট এনেকা মই বনাই থাকো ফুড ব্লগ বিলাক চেক কৰিব থ্যাংক ইউ সো মাচ আজি ভাল লাগিল বহুত বেছি আৰু খাই ভাল পালা বুলি কোৱাৰ কাৰণে বহুত ভাল লাগিল বহুত বেছি টেষ্টি আছিল কেতিয়াবা সকলোৱে খাম আৰু একেলগে আৰু খোৱা বোৱা হৈ গ'ল আৰু হঠাতে এটা প্লেনিং কৰিলো যে আজি আমি গোটেইকেইজন ধ্ৰুৱদা আৰু এইফালে ইউৰাজো আছিলে তো ভাবিলো গোটেইকেইজন মিলি মেলি মুভি মুভি কি মুভি আছিলে যে কি মুভি অ' এম জি টু চাবলৈ ওলালো আৰু ভাবিলো মানে হঠাতে হৈ গ'ল প্লেনিংটো তো ভাবিলো চাই হোগে আৰু যিহেতু আজি মানডে আৰু আমাৰ সোমবাৰৰ দিনাখন আমাৰ স্কুলখন বন্ধ মানে ৰখা হয় তো যাবলৈ ওলালো আৰু তাইও কৈ আছিলে মুভি চাবলৈ যাম কিন্তু টাইমটো আমাৰ একেবাৰে নিমিলে আপোনালোকে ভালকৈ জানি আৰু দোকানখন থাকিলে আৰু সেইটো কাৰণে মানডে আমি অফ ৰাখিছোঁ আৰু প্ৰত্যেকটো মানডে আপোনালোক যদি দোকানত আহেও মানডে দিনাখন আমাৰ দোকানখন বন্ধ থাকে তো আপোনালোকক ভিডিঅ'ৰ জৰিয়তে আমি জনাই দিছোঁ সপ্তাহত মণ্ডেটো আমি ৰেষ্ট ল'ম বুলি মানে বন্ধ ৰাখোঁ দোকানখন এতিয়া মানে চবেই যাতে গম পায় যদিও কোনোবা আমাৰ কাৰণে আহে মণ্ডে দিনা তেওঁলোকে যাতে নাহে মণ্ডে দিনা আহিলে বেলেগ দিনা আহে মণ্ডে নাহে যাতে কাৰণ আমি নাথাকোঁ মণ্ডে দিনা তো সেইটোৱে আৰু সোমবাৰ দিনাখন বন্ধ ৰখা হৈছে তো বাকী দিনাখন আমাক আহিলে নিশ্চয় লগ পাব আৰু এতিয়া যাওঁ চিনেমাখন চাই আহোঁগৈ আৰু এতিয়া কেইটা বাজিলে এতিয়া বাজি গ'ল বঢ়িয়াকৈ এফালে কেইটা সাতটা সাতটা বাজিব হ'ল আৰু 15 মিনিট আছে তো কেইটাত আছে 720 পৰা আছে ব'লা চলো আৰু এতিয়া আমি আহি আছোঁ ইমান ট্ৰেফিক কেনেকৈ যাম মানে 7:20 পৰা আছে এতিয়া টাইমে নাই ষ্টাৰ্টে হৈ যাব আমি আধা চাবই নাপাওঁ এতিয়া ৰাস্তাটো বেয়া ট্ৰেফিক আৰু খাই পাই গ'লোঁ পাৰ্কিং চাৰ্কিং কৰি ল'লোঁ এইফালে বৰিয়াগাঁৱৰ স্কুটিখন গৈ আছোঁ আৰু বৰিয়াগাঁৱে কোনটো ফ্লৰত আছে লিফ্টবিলাক বেয়া এটা বেয়া আৰু এটাতো আহিব নাপালেও বঢ়িয়াকৈ পেডেল ভৰি জিন্দাবাদ ন এতিয়া হয়নে দুৰ্বদা ভৰি জিন্দাবাদ বঢ়িয়া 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 চলো আৰু পালোহি আৰু ফাইনেলি আৰু সোমাই আহিলোঁ এইটো হলত আজি ফাৰ্ষ্ট আহিছোঁ ন আমিতো গ্ৰীণ চিনি পল্টন বজাৰতে চোৱা হয় আজি ইয়াত ফাৰ্ষ্ট বঢ়িয়া অলপ সোনকালে পালোহি আৰু অলপ বঢ়িয়াকৈ বহি লওঁ আৰু বঢ়িয়াকৈ সোমাই আহিছোঁ ওলাবলা ছোৱালী কেনেকৈ লাগিলে কেনেকুৱা লাগিলে তোমাৰ কেনেকুৱা লাগিলে আৰু আমি চিনেমা চাই মেলি আহিলোঁ আৰু ওলাই আহিলো আহি মেলি এতিয়া ভাবিলোঁ ৰুমত গৈ আৰু কিয়নো বনাওঁগৈ আৰু এতিয়া টাইম হৈ গ'ল বহুত যিহেতু টাইম হৈ গ'ল ভাবিলোঁ ইয়াতে বঢ়িয়াকৈ খাওঁ কিবা এটা ফুড বক চানি গল্ডেন চালি গল্ডেন বঢ়িয়াকৈ কি খাবা কি খাবা চালি অ'কে বঢ়িয়া কি কি পাই চাওঁ বঢ়িয়াকৈ কি অৰ্ডাৰ কৰিলে নেকি চিকেন বাটাৰ মচলা আৰু ৰুমালী ৰুটি স্পেচিয়েল বঢ়িয়া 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 অ'কে আজি আপোনাৰ তাত আহিলো একদিন মই গৈছিলো ইফালে এনেকা ক্ৰাউড তোমালোকৰ মানে সেইখনত নহব দে আকৌ যাব যাম বাৰু এদিন যাম ব্লগ বনাই কেনে আৰু এফালে চিকেনটো চিকেন হয় ন বাটাৰ চিকেন মচলা আহি গ'ল এফালে আৰু বাকীবিলাক আহিব আছে আৰু
আৰু কি কি দিলা ৰুমালি ৰুটি আৰু যদি খাই থাকো দেখিম আৰু বৰিয়া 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 একদম দেখি বলে তো একদম নুনিয়া লাগিছে বৰিয়া আৰু আহি গলে ফলে বৰিয়া একদম ৰুমালি ৰুটি আজি তুমি এটো ফার্স্ট খাইছা ন মনত আছেনে এদিন খাব যাম বুলি তোমাক মই কৈছিলোঁ আজি খোৱা আৰু বৰিয়া প্ৰথম ৰুমালি ৰুটি মই বাৰু খাইছো আজি তাই ফার্স্ট খাইছে বৰিয়া আৰু খাইব যাম আৰু এতিয়া আৰু কি খোৱা তুমি কি খোৱা তামুল কি খোৱা তামুল খাই বুলি তামুল খাই তাই আৰু আহি মেনি আমি ৰুম পালোহি আৰু ভিডিঅটো আজি ইমানতে হেক কৰিছো ভিডিঅটো যদি চাই আপোনালোকে ভাল পালে লাইক কমেন্ট সাবস্ক্রাইব এণ্ড শেয়াৰ কৰিব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব আৰু আপোনালোক ভালে থাকক কথা কৈ দিয়া তুমি নেক্সট ভিডিঅত লগ পাম বাই বাই